হিমাক্ষী মই আপোনাৰ কাষলৈ আহিছোঁ এগৰাকী অধ্যাপক অধ্যাপকসকলক আচলতে ছাত্ৰ-ছাত্ৰীসকলে কিমান বেছি সন্মানৰ দৃষ্টিৰে চায় সেই কথা আমি নতুনকৈ কোৱাৰ প্ৰয়োজন নাই গতিকে তেওঁলোকৰ দৰে অধ্যাপকৰ আসনত থকাৰ পাছত শিক্ষাগুৰুৰ আসনত থকাৰ পাছত যেতিয়া এগৰাকী ব্যক্তিৰ বিৰুদ্ধে চাকৰি প্ৰত্যাশীৰ পৰা ধন লোৱাৰ অভিযোগ উত্থাপন হ'ব সি সঁচাকৈ সভ্য সমাজৰ বাবে শিক্ষিত সমাজৰ বাবে খুব দুখ লগা আৰু লাজ লগা এটা কথা মই আপোনাৰ কাষলৈ আহিছোঁ আপোনাৰ জৰিয়তে জানিব বিচাৰিছোঁ তেওঁ যদিও অজ্ঞাত স্থানৰ পৰা ভিডিঅ' বাৰ্তাটো প্ৰেৰণ কৰি কৈছিল যে ভিডিঅ'টো পুৰণি কিন্তু তাৰ পাছতো তেওঁৰ বিৰুদ্ধে থকা অভিযোগবোৰৰ কিছু সত্যতা আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে যাৰ ফলত নেকি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ বাধ্য হৈছে অধ্যাপকগৰাকীক এগৰাকী অধ্যাপকক গ্ৰেপ্তাৰ কৰা এটা খবৰ কিন্তু খুব সহজ কথাও নহয় গতিকে এই অধ্যাপকগৰাকীক যে এনেধৰণে গ্ৰেপ্তাৰ কৰা হ'ল অধ্যাপকগৰাকীৰ বিৰুদ্ধে থকা অভিযোগবোৰ মই আকৌ এবাৰ আপোনাৰ জৰিয়তে জানিব বিচাৰিছোঁ আৰু সোধা পোছাৰ অন্তত তেওঁ কেনেধৰণৰ মন্তব্য কৰিছে এই কথাখিনি মই জানিব বিচাৰিছোঁ কওক হয় এঞ্জেলা যিহেতু পৰহিৰ পৰা যি নিউজ যি সম্প্ৰচাৰ হৈ আছে এই প্ৰবঞ্চক অধ্যাপক মজবুল হক চৌধুৰীৰ বিৰুদ্ধে আৰু এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছৰ পৰাই আচলতে বহু লোক যিসকল লোকে যিসকল ছাত্ৰ ছাত্ৰীয়ে চাকৰিৰ বাবদ তেওঁক পইচা দিছিলে বা টকা দিছিলে সেইসমূহ লোকে আচলতে গোৱালপাৰা সদৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছিল আৰু তাৰ ভিত্তিতে আচলতে আৰক্ষীয়ে বিভিন্ন ঠাইত যিহেতু তেওঁক বিচাৰ খোচাৰ কৰি আছিল কিন্তু তেওঁ যিহেতু পলাতক অৱস্থাত আছিল অৱশেষত যিহেতু কালি তেওঁ আত্মসমৰ্পণ কৰে আৰু বহু সোধা পোছাৰ পিছত কালি গোটেই দিনটো সোধা পোছাৰ পিছত নিশা তেওঁক গ্ৰেপ্তাৰ কৰে ইতিমধ্যে আমি জানিব পাৰিছোঁ আৰু এটা কথা ক'ব লাগিব যিহেতু তেওঁ অজ্ঞাত স্থানৰ পৰা সেই ভিডিঅ'টো প্ৰেৰণ কৰিছিল যিহেতু তেওঁ সংবাদ মাধ্যমৰ আগত বা মন্তব্য ৰাখিব বিচৰা নাছিলে আমি যিহেতু তেওঁক যোগাযোগ কৰিব বিচাৰিছিলোঁ কিন্তু তেওঁৰ মোবাইলটো আমি বন্ধ পাইছিলোঁ আৰু তেনেদৰে তেওঁ আত্মসমৰ্পণকাৰী কৰিলে আৰু অৱশেষত তেওঁক গ্ৰেপ্তাৰ কৰা হ'ল আৰু যিহেতু এই ভিডিঅ'টো পুৰণা বুলি তেওঁ জনাইছে কিন্তু হয় এইটো পুৰণা হয় তেওঁৰ এই ভিডিঅ'টো বহু আগৰ ভিডিঅ' কিন্তু তেওঁৰ যে এই ব্যৱসায় পইচা লৈ বা টকা সংগ্ৰহ কৰি চাকৰি দিয়াৰ নামত যে টকা সংগ্ৰহ কৰে সেই সংগ্ৰহ কৰা তেওঁৰ এই ব্যৱসায়টো আচলতে পুৰণাই ব্যৱসায় আজিৰ পৰা 3-4 বছৰৰ পৰা তেওঁ আচলতে এই ব্যৱসায়টো কৰি আছে তো বহু লোকৰ অভিযোগ ইতিমধ্যে 3-4 বছৰৰ পৰা অভিযোগ আছেই তো এই যদিও এই ভিডিঅ'টো পুৰণা কিন্তু তেওঁৰ যি ব্যৱসায় এতিয়াও চলি আছে যোনজন লোকে আচলতে পইচা দিছিলে তেওঁক চাকৰি দৰাবত পইচা দিছিলে তেওঁ আচলতে এই ভিডিঅ'টো কৰি ৰাখিছিলে আৰু তেওঁক পইচা ঘূৰাই বিচাৰিছিলে তেওঁ যিহেতু চাকৰি হোৱা নাছিলে আৰু পইচা তেওঁ উভতাই বিচাৰিছিলে ঘূৰাই বিচাৰিছিলে কিন্তু মজবুল হক চৌধুৰীয়ে পইচা দিয়াত অমান্তি হৈছিল আৰু কোনো ধৰণৰ পইচা ঘূৰাই দিয়া নাছিলে আৰু দাবী ধমকি দিছিলে তাৰ বাবে এই যোনে পইচা দিছিলে সেই লোকজনে আচলতে এই ভিডিঅ'টো ভাইৰেল কৰি দিছে বুলি আমি জানিব পাৰিছোঁ আৰু এজন দুজন নহয় আচলতে বহু লোক বা বহু ছাত্ৰ ছাত্ৰীয়ে তেওঁক পইচা দিছিলে চাকৰিৰ বাবদ আৰু তাৰ বাবে এই লোকসকলো এতিয়া উৎফুল্লিত হৈ পৰিছে তেওঁৰ গ্ৰেপ্তাৰৰ পিছত সকলোৱে আচলতে শান্তি লাভ কৰা বুলি ক'ব লাগিব এঞ্জেলা হয় ধন্যবাদ জনাইছোঁ আপোনাক সবিশেষ জনোৱাৰ বাবে আছিল গোৱালপাৰা সাংবাদিক হিমাক্ষী বৰ্মন তেওঁ ইতিমধ্যে জনাইছে অভিযোগ উত্থাপন হৈছিল গতিকে অভিযোগবোৰ দীঘলীয়া তেওঁৰ বিৰুদ্ধে টকা লোৱাৰ কথাটো আমি দৃশ্যাংশ আকৌ দেখুৱাইছোঁ টকা লোৱাই ভিডিঅ'টো সামাজিক মাধ্যমত বিয়পি পৰিছে ভুক্তভোগী যিগৰাকীয়ে টকা দিছিল তেওঁৱেই সামাজিক মাধ্যমত এই ভিডিঅ'টো আপলোড কৰিছে বুলি খবৰ আহি পৰিছে গতিকে এই অভিযোগবোৰ থকাৰ পাছতে অৱশেষত আত্মসমৰ্পণ কৰিছিল আৰক্ষীয়ে বহুখিনি তথ্য লাভ কৰিছে অধ্যাপকগৰাকীৰ বিৰুদ্ধে শেহতীয়াকৈ অধ্যাপকগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।